নমস্কার বন্ধু বান্ধবী সকল, আপোনালোকক আমার ইউটিউব চ্যানেল আসাম জিকে ওয়ার্ল্ড লৈ স্বাগতম জানাইছো। বন্ধু বান্ধবী সকল, আজি আমি আসাম পুলিশ এপি ইউপিএসআই ফরেস্ট গার্ড বিএনআরডি ইলেকট্রিসিটি এগ্রিকালচারকে ধরি অসমৰ বিভিন্ন সরকারি এক্সামবোৰত আহা কিছু প্রশ্ন আলোচনা করিম আৰু আপোনালোকেও ট্রাই কৰিব এনসাৰ সমূহ দিবলৈ। কিমানটা রাইট হয় কমেন্ট বক্সত জনাব আৰু যদি আমাৰ ভিডিওটো চাই ভাল লাগিল প্লিজ লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব যাতে আমি নেক্সট ভিডিও দিলে আপোনালোকৰ ওচৰত নোটিফিকেশন যায়। গতিকে বলক আজি ভিডিওটো স্টার্ট কৰোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ ওচৰত অসমীয়া ভাষাৰ কিছু প্ৰশ্নলৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে আমাৰ ভিডিঅ'টি স্কিপ নকৰাকৈ শেষলৈকে চাব। তেনেহ'লে পলম নকৰি আজি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম প্ৰশ্নটি হৈছে, অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ গ, আৰ্য। দ্বিতীয় প্ৰশ্নটি হৈছে, প্ৰাকৃত অপভ্ৰংশ নৰা পৰিৱৰ্তিত হৈ নৱভাৰতীয় আৰ্য ভাষা হিচাপে অসমীয়া ভাষাই কেতিয়া ৰূপ পায়? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক, দশম একাদশ শতিকাত। তৃতীয় প্ৰশ্নটি হৈছে, অসমীয়া ভাষাত প্ৰভাৱ পেলোৱা এটা উল্লেখযোগ্য ভাষাগোষ্ঠীৰ নাম উল্লেখ কৰা। শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ খ, তীব্ৰত বৰ্মী। চাৰি নম্বৰ প্ৰশ্নটি হৈছে, আৰ্য ভাষা প্ৰসাৰত গুৰুত্ব দিয়া অসুৰ ৰজাজন কোন? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক, নৰকাসুৰ। পাঁচ নম্বৰ প্ৰশ্নটি হৈছে, অসমত ব্ৰাহ্মণসকলক প্ৰতিষ্ঠা কৰা ৰজাজন কোন? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ গ, নৰকাসুৰ। ছয় নম্বৰ প্ৰশ্নটি হৈছে, ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ গ, তিনিটা। সাত নম্বৰ প্ৰশ্নটি হৈছে, মধ্য ভাৰতীয় আৰ্য ভাষাৰ এটা উদাহৰণ হ'ল? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক, পালি ভাষা। আঠ নম্বৰ প্ৰশ্নটি হৈছে, প্ৰাচীন আৰ্য ভাষাৰ দুটা উদাহৰণ হ'ল? অপশ্যন নম্বৰ ক, বৈদিক ভাষা আৰু সংস্কৃত ভাষা। ন নম্বৰ প্ৰশ্নটি হৈছে, প্ৰাকৃত ভাষাৰ স্তৰ কেইটা? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক, তিনিটা। দহ নম্বৰ প্ৰশ্নটি হৈছে, আদি প্ৰাকৃতৰ নিদৰ্শন ক'ত পোৱা যায়? শুদ্ধ উত্তৰটি হৈছে অপশ্যন নম্বৰ ক, অশোকৰ শিলালিপিত। সকলো বন্ধু বান্ধৱীক ধন্যবাদ জ্ঞাপন কৰিছোঁ শেষলৈকে ইমান সুন্দৰভাৱে আমাৰ ভিডিঅ' চোৱাৰ বাবে। আশা ৰাখিলোঁ আপোনালোকে আগলৈকো আমাক এনেদৰেই মৰম দি যাব আৰু আমিও ট্ৰাই কৰিম আপোনালোকৰ ওচৰত অতি সুন্দৰ সুন্দৰ টপিকৰ ওপৰত ভিডিঅ' আনিবৰ বাবে। ধন্যবাদ।